Namaskar, Maramar Satasati Hokal, DD Art Channel Hokoloka, Swagatam Zanesu. As a video to post to Kuribulisu, Usotomatomic Ditiogor for Pugular Satasati Hokolor Babe. It's a second year, Geography Satasati Hokolor Bohutim comment Kori Huditeke, the final letter Pabuli, but final Palmar Pabuli, Kunhon Kitap Puibalage. E Homporkem Bohute Huditeke, Kitapkehon or Damkiman, E Homporke Hude, or Kitapkehon Kotpuaze, E Homporkem Bohute Huditeke. সেইকাৰণে আজিৰ ভিডিঅটোৰ যোগেদি তোমালোকক এই কিতাপকেইখনৰ বিষয়ে জনাবলৈ বিচাৰিছো যিকেইখন কিতাপ পঢ়িলে তোমালোকৰ 100% কমন তাৰ পৰা কোৱেশ্চন আহিব আৰু সেই কিতাপকেইখন হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ দ্বাৰা প্ৰস্তুত কৰা কিতাপ আৰু তোমালোকে জানা যে ভূগোলৰ কিতাপসমূহ ফ্রি কৈ দিয়া নহয় বাকি কিছুমান কিতাপ বিদ্যালয় বা মহাবিদ্যালয়ৰ পৰা ফ্রি কৈ দিয়া হয় বিশেষকৈ চৰকাৰী বিদ্যালয় বা মহাবিদ্যালয়ৰ পৰা কিন্তু ভূগোলৰ কিতাপ চৰকাৰী বিদ্যালয়তে পঢ়া বা বেচৰকাৰীতে পঢ়া বা প্ৰাইভেট বা যি নহওক মানে সেইবিলাকত ফ্রিকে দিয়া নহয় এতিয়া সেইবোৰ এই দুখন কিতাপ এই দুখন হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ দ্বাৰা প্ৰস্তুত কৰা কিতাপ আৰু এই দুইখন একদম নতুন এডিশ্যনৰ কিতাপ মই আজি বজাৰৰ পৰা এই কিতাপকেইখন কিনি আনিছো এইখন হৈছে তৃতীয় খণ্ড আৰু এইখন হৈছে প্ৰথম খণ্ড মই প্ৰথমতে প্ৰথম খণ্ডৰ বিষয়ে কবলৈ লৈছো এইখন প্ৰথম খণ্ডৰ নাম হৈছে মানৱ ভূগোলৰ মৌলিক তত্ত্ব উচ্চতৰ মাধ্যমিক দ্বিতীয় বাৰ্ষিকৰ পাঠ্যপুথি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত এইখন হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত অৰ্থাৎ জিটু অৰগানাইজেচন বা জিটু অনুষ্ঠানে তোমালোকৰ পৰীক্ষা অনুষ্ঠিত কৰে সেই অনুষ্ঠানৰ পৰা প্ৰকাশিত হোৱা কিতাপ গতিকে এই কিতাপখনৰ পৰা প্ৰশ্ন নহাৰ কথাই নাহে গতিকে এইখন কিতাপ তোমালোকে লবই লাগিব এইখন মানৱ ভূগোলৰ মৌলিক তত্ত্ব এইখন হৈছে প্ৰথম খণ্ড আৰু এইখন মই আজি বজাৰৰ পৰা আনিছো একেবাৰে নতুন কিতাপ নতুনকৈ প্ৰিণ্ট হোৱা কিতাপ এইখনৰ মূল্য হৈছে 75 টকা আগতে ইয়াৰ দামটো অলপমান কম আছিলে এতিয়া দামটো বাঢ়ি 75 টকা হৈছে এইখন কিতাপ মুঠ পৃষ্ঠা এই কিতাপখনত আছে 102 পৃষ্ঠা লৈকে আছে এইখন কিতাপ তোমালোকে ওচৰৰ কিতাপৰ দোকানত এয়া কিতাপ পাই যাবা দ্বিতীয়তে হ'ল এইখন ভাৰতবৰ্ষৰ জনসংখ্যা আৰু অৰ্থনীতি এইখন হৈছে তৃতীয় খণ্ড এতিয়া তোমালোকে হয়তো ভাবিব পাৰা যে প্ৰথম খণ্ড দেখুৱালে দ্বিতীয় খণ্ডটো কলৈ গ'ল দ্বিতীয়টো খণ্ডটো হৈছে ব্যৱহাৰিক পাঠ্যপুথি যিখন প্ৰেক্টিকেলৰ গতিকে প্ৰেক্টিকেলৰ এনেকুৱা কিতাপখন নিকিনিলেও হ'ব প্ৰেক্টিকেল যিহেতু তোমালোকৰ কলেজ বা হায়াৰ ছেকেণ্ডেৰী যিখনত তোমালোকে পঢ়িছা তাৰ শিক্ষকে তোমালোকক বুজাই দিব প্ৰেক্টিকেলৰ বহীখন কিনিলেও হয় কিতাপখন নিকিনিলেও হয় যদি কোনোবা ইচ্ছাৰে কিনিবলৈ দিয়ে তেতিয়া সেইটো তোমালোকে কিনিবা কিন্তু মই কিতাপখন কিনাৰ ইমান চাজেষ্ট নকৰো প্ৰেক্টিকেলৰ কিতাপখন এইখন কিতাপ কিন্তু তোমালোকে কিনিব লাগিব এইখনো থিয়ৰীৰ কিতাপ ভাৰতবৰ্ষৰ জনসংখ্যা আৰু অৰ্থনীতি এইখন তৃতীয় খণ্ড উচ্চতৰ মাধ্যমিক দ্বিতীয় বাৰ্ষিকৰ পাঠ্যপুথি অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘত এই দুখন কিতাপ কিনিলে তোমালোকৰ হৈ যাব এই দুইখন কিতাপৰ পৰাই তোমালোকৰ 100% প্ৰশ্ন ইয়াৰ পৰাই আহিব এইখন কিতাপৰ নাম হৈছে দাম হৈছে 145 টকা একদম নতুন এডিশ্যনৰ কিতাপ আজি মই বজাৰৰ পৰা আনিছো দুইখন কিতাপ এতিয়া এই কিতাপখন তোমালোকে ওচৰৰ কিতাপৰ দোকানত পাই যাবা যদি কিবা কাৰণত ওচৰৰ কিতাপৰ দোকানত নোপোৱা তেনেহলে স্ক্ৰীনত দেখি থকা নম্বৰটোত ফোন কৰিলেও তোমালোকে কিতাপকেইখন পাব পাৰিবা একেটা দামতে যিটো দাম লিখা আছে সেই দামতে তোমালোকে ঘৰতে লাভ কৰিব পাৰিবা যদি তোমালোকে ওচৰৰ দোকানত নোপোৱা তেতিয়া স্ক্ৰীনত ওলাই থকা নম্বৰটোত কণ্টেক্ট কৰিবা এতিয়া তোমালোকে হয়তো বজাত আৰু বেলেগ কিতাপো পাব পাৰা ভূগোলৰ কিন্তু এই দুখন হৈছে মেইন কিতাপ আৰু এইখন হৈছে টেক্সট বুক গতিকে এই টেক্সট বুক কেইখন নিকিনাকৈ তোমালোকে নাথাকিবা যদি পৰীক্ষাত ভাল নম্বৰ পাব বিচাৰিছা আৰু ভালকৈ যদি ভূগোল বুজিব বিচাৰিছা আৰু তোমালোকেতো গম পাইছাই যে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ আগতে মই বহুত ক্লাছৰ ভিডিঅ' দিছো কুৱেশ্যন এনচাৰৰ ভিডিঅ' দিছো এইবাৰ মই আকৌ নতুনকৈ ক্লাছৰ ভিডিঅ' আৰম্ভ কৰিছো ইতিমধ্যে 4-5টা চেপ্টাৰৰ ভিডিঅ' আপলোড কৰা হৈ গৈছে তোমালোকে নিশ্চয় পাইছা চাগে সেই ক্লাছসমূহ আৰু গোটেই ক্লাছসমূহ মই কিতাপৰ পাঠবোৰ দেখুৱাই যোৱা নাই যদিও এই কিতাপ দুখনৰ পৰা বেছ কৰি লৈ মই তোমালোকক বুজাবলৈ চেষ্টা কৰিছো তোমালোকে সেই ভিডিঅ'সমূহ চাবা খুব ধুনীয়াকৈ তোমালোকে বুজিব পাৰিবা আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো ধন্যবাদ